নমস্কার, এই মুহূর্তত আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো, কিয়নো গুৰুগ্ৰামত বিগত কেইবাটা দিন ধৰি নামাজ পঢ়াক লৈ বিতৰ্ক চলি আছিলে। মুকলি স্থানত নামাজ আদা কৰাক লৈ এই বিতৰ্ক চলি আছিল আৰু শুকুৰবাৰৰ দিনটোত পুনৰবাৰ গুৰুগ্ৰামত ইয়াক লৈ উত্তপ্ত পৰিৱেশৰ সূচনা হয় আৰু 30 গৰাকীকৈ লোকক আৰক্ষীয়ে ইয়াৰ পিছত আটক কৰে। এই মুহূৰ্তত জনাইছো বিশেষ খবৰটো, মুকলি স্থানত নামাজ পঢ়াক লৈ গুৰুগ্ৰামত উত্তেজনা। নামাজৰ বিৰোধিতা কৰিছিলে একাংশ হিন্দুত্ববাদী সংগঠনে, মুকলি স্থানত নামাজ পঢ়াৰ তেওঁলোকে বিৰোধিতা কৰিছিলে আৰু ইয়াক লৈ এই সংগঠনসমূহে প্ৰতিবাদ কৰিছিলে। গুৰুগ্ৰামত শুকুৰবৰীয়া নামাজ একাংশ ইছলাম ধৰ্মাৱলম্বী লোকে মুকলি স্থানত আদা কৰিছিলে আৰু ইয়াক লৈ বিৰোধিতা কৰিছিলে হিন্দুত্ববাদী কেইবাটাও সংগঠনে। এই বিৰোধিতাৰ সময়তে উত্তপ্ত পৰিৱেশৰ সূচনা হয়। আৰক্ষীয়ে এই সংগঠনৰ প্ৰায় 30 গৰাকীকৈ লোকক ইতিমধ্যেই আটক কৰিছে। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি মুকলি স্থানত নামাজ পঢ়াৰ এই বিষয়টোক লৈ গুৰুগ্ৰামকে ধৰি দেশৰ কেইবাটাও প্ৰান্তত ব্যাপক বিতৰ্কৰ সূচনা হৈছিলে আৰু আজিও যেতিয়া শুকুৰবৰীয়া নামাজ আদা কৰিবলৈ একাংশ লোক তাত সমবেত হৈছিলে তেতিয়াই এই উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। প্ৰতিবাদৰ মাজতে অৱশ্যে মুকলি স্থানত নামাজ তেওঁলোকে সম্পন্ন কৰে, নামাজ আদা কৰে, কিন্তু এই সময়ত এক উত্তপ্ত পৰিৱেশৰ সূচনা হয়। সেয়া দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ কি এক পৰিৱেশৰ সূচনা হৈছে। এফালে প্ৰতিবাদ চলিছে আৰু প্ৰতিবাদৰ ঠিক আনটো প্ৰান্ততেই নামাজ পঢ়ি থকা হৈছে। ইয়াৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ, আমাৰ লগত কেইবাটাও দৃশ্যাংশ আছে। নামাজ পঢ়ি থকাৰ সময়ত কি এক পৰিৱেশৰ সৃষ্টি হৈছিলে সেই দৃশ্যাংশ দেখুৱাম। এয়া আমি আপোনালোকক দেখুৱাই আছোঁ মুকলি স্থানত নামাজ বাওঁফালে সেই ফটোগ্ৰাফখিনি চলিব আৰু উত্তপ্ত পৰিস্থিতি সোঁফালে সেই ভিজুৱেলটো চলিব। এই দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। এইদৰে মুকলি স্থানত নামাজ আদা কৰাক লৈ পৰিৱেশৰ সূচনা হৈছিলে য'ত গুৰুগ্ৰামত এক উত্তপ্ত পৰিৱেশৰ সূচনা হয় আৰু তেতিয়াই প্ৰতিবাদত বাধা দিবলৈ আৰক্ষী গৈ উপস্থিত হয় আৰু আৰক্ষী উপস্থিত হোৱাৰ পিছত প্ৰায় 30 গৰাকীকৈ লোকক আটক কৰা হৈছে। আৰু ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ এই মুহূৰ্তত। সম্ভৱ হ'লে আমি এম্বিয়েঞ্চ উঠুৱাই দিম ভিডিঅ' কেইটাত আৰু সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। এই নামাজ পঢ়াৰ সময়তে গুৰুগ্ৰামত এই পৰিৱেশৰ সূচনা হৈছিল আৰু অৱশেষত আৰক্ষীয়ে এই প্ৰতিবাদকাৰীসকলক তাত বাধা দিছে। কেইবাটাও হিন্দুত্ববাদী সংগঠনে প্ৰতিবাদ কৰিছিলে, তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছিল যে কিয় এইদৰে মুকলি স্থানত নামাজ আদা কৰিবলৈ দিয়া হৈছে। ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। উত্তপ্ত পৰিৱেশৰ সূচনা হৈছিলে কিন্তু এই প্ৰতিবাদৰ পিছতো তেওঁলোকে নামাজ আদা কৰে, 30 গৰাকীকৈ লোকক আটক কৰে, আৰক্ষীয়ে সেই স্থানৰ পৰা লৈ যায়। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি দেশত এইটো এটা বিতৰ্ক আৰম্ভ হৈছে মুকলি স্থানত নামাজ আদা কৰা বিষয়টোক লৈ আৰু তাৰে প্ৰতিচ্ছবি গুৰুগ্ৰামত দেখিবলৈ পোৱা গৈছে। আটাইকেইটা ভিজুৱেল এটা এটাকৈ সম্পূৰ্ণকৈ দেখুৱাবলৈ চেষ্টা কৰিছে। আৰু ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ গুৰুগ্ৰামৰ ইয়াৰ দৃশ্যাংশ। নামাজ আদা কৰাক লৈ এক উত্তপ্ত পৰিৱেশৰ সূচনা হৈছিলে, মুকলি স্থানত নামাজ আদা কৰাৰ বিৰোধিতা কৰিছিলে কেইবাটাও হিন্দুত্ববাদী সংগঠনে আৰু তাৰ মাজতে আৰক্ষীয়ে তেওঁলোকক বাধা প্ৰদান কৰে, 30 গৰাকীকৈ লোকক আটক কৰি এখন বাছত উঠুৱাই লৈ যোৱা হয়। কিন্তু এই প্ৰতিবাদৰ পিছতো এই লোকসকলে আনটো প্ৰান্তত নামাজ আদা কৰা পৰিলক্ষিত হয়। বিষয়টোক লৈ বিগত কিছুদিন ধৰি সমগ্ৰ অঞ্চলটোত চেপা উত্তেজনাই বিৰাজ কৰি আছে আৰু এয়া এই অঞ্চলটোতে আচলতে তেওঁলোকে নামাজ আদা কৰিছিলে আৰু তাৰ ঠিক সন্মুখতে প্ৰতিবাদ হোৱা পৰিলক্ষিত হৈছে। এই দৃশ্য গুৰুগ্ৰামত দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত টুইণ্ডৰ সহায়ত সেই দৃশ্যকেইটা আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া নামাজ তেওঁলোকে আদা কৰি আছে আৰু তাৰ ঠিক কাষতেই এইদৰে প্ৰতিবাদ হৈছিল গুৰুগ্ৰামত। শেষৰ যিটো দৃশ্য দেখুৱাইছিল সেইটো সোঁকাষে আমি দেখুৱাবলৈ চেষ্টা কৰিম সম্পূৰ্ণ। Thank you.
Ya está, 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 ya está,